হয়, দেখা গৈছে লখিমপুৰত ইতিমধ্যে ৰাজ্যখনৰ প্ৰায় 18খন জিলাৰ পৰা অহা কণ কণ শিশুৰ অভাৱে ভৰি পৰিছে। মই দেখাবলৈ যত্ন কৰিছোঁ আজি অন্তিম দিন, যিহেতু লখিমপুৰত আয়োজিত কৰা হৈছিলে অনুৰ্ধ ন আৰু অনুৰ্ধ তেৰৰ যি ৰাজ্যিক প্ৰতিযোগিতা, তাত প্ৰায় 18খন জিলাৰ প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে বিভিন্ন বয়সৰ, 9 বছৰৰ পৰা 7 বছৰৰ পৰা আৰম্ভ কৰি 13 বছৰলৈকে। দেখিবলৈ পাইছে আপোনালোকে সুন্দৰ পৰিৱেশ আৰু এই লখিমপুৰ বালিকা মহাবিদ্যালয়ৰ পৰিৱেশ, আৰু ইয়াতে খুব শান্তিপূৰ্ণভাৱে এই দবা খেল চলি আছে আৰু বিভিন্ন ঠাইৰ যিসকল পাৰদৰ্শী খেলুৱৈ ইয়াত তেওঁলোকে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু এক দবাময় পৰিৱেশ লখিমপুৰত পৰিলক্ষিত হৈছে। আমি সমগ্ৰ পৰিৱেশ পোনে পোনে আপোনালোকক দেখুৱাইছোঁ লখিমপুৰ বালিকা মহাবিদ্যালয়ৰ পৰা, আৰু বিশেষকৈ এই দবা খেলৰ লগত যিসকল লোক জড়িত আমি তেওঁলোকৰ লগতো কথা পাতিবলৈ যত্ন কৰিম। আৰু বিশেষকৈ অসম চৰকাৰৰ যি যুৱ আয়োগৰ যিগৰাকী সদস্য ঋষিৰাজ হাজৰিকা, তেওঁ আমাৰ লগত আছে, আমি তেওঁৰ লগত কথা পাতিবলৈ যত্ন কৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ যে দবা খেলক লৈ আপোনালোকে কেনেকুৱা ধৰণৰ চিন্তা কৰিছে বা লখিমপুৰৰ দবা খেলৰ পৰিৱেশৰ ওপৰত কি? চাওক, আজি লখিমপুৰত যোনটো পৰিৱেশ আমি দেখিলোঁ, আজি ৰাজ্যিক দবা সন্থাৰ উদ্যোগত আৰু আমাৰ যিদুমন নিয়োগ ডাঙৰীয়াৰ নেতৃত্বত যিখন দবা খেল আজি ইয়াত অনুষ্ঠিত হৈছে, লখিমপুৰ নিচিনাকৈ সৰু ঠাইত ইমান সুন্দৰকৈ যি দবা খেল আয়োজন হৈছে, অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ছাত্ৰ ছাত্ৰীসকলে ইয়াত অংশগ্ৰহণ কৰিছে, এইটো লখিমপুৰৰ বাবে আমি এজন লখিমপুৰৰ যুৱক হিচাপে আমি গৌৰৱ অনুভৱ কৰিছোঁ। আৰু আপোনালোকে দেখিছে যে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমাৰ লখিমপুৰৰ সন্মানীয় বিধায়ক মানৱ ডেকা ডাঙৰীয়াই ইতিমধ্যে লখিমপুৰৰ বিভিন্ন ক্ষেত্ৰৰ খেলৰ লগত খেলক এটা পৰিৱেশ নিৰ্মাণ কৰিছে। আৰু আমি জানিব পাৰিছোঁ যে তেখেতে ইতিমধ্যে এই চেছক লৈ এখন একাডেমীৰ কথা চিন্তা কৰিছে লখিমপুৰত। এইটো আমাৰ কাৰণে গৌৰৱৰ কথা। আৰু আমি ভাবিছোঁ যে আগন্তুক দিনত অসমৰ এনেকুৱা ধৰণৰ প্ৰতিযোগিতাবোৰৰ মাজৰ পৰা আমি একোজন প্ৰজ্ঞানন্দা পাম, আৰু আশা ৰাখিছোঁ আমি এই যি ছাত্ৰ ছাত্ৰীসকলে আজি ইয়াত অংশগ্ৰহণ কৰিছে, আগন্তুক দিনত জিলাখনৰ লগতে অসমৰ নাম তেওঁলোকে ভাৰতবৰ্ষৰ লগতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত জিলিকাব পাৰিব। আমাৰ যিহেতু ৰাজ্যিক সম্পাদক আছে ৰাজীৱ ধৰ্ম, আপোনাৰ ওচৰলৈ আহিছোঁ যে কি ক'ব যে কেনেধৰণৰ ইয়াত পাৰ্টিচিপেণ্ট, কেনেকুৱা ধৰণৰ পৰিৱেশ? না চাওক, আমাৰ ৰেকৰ্ড সংখ্যক পাৰ্টিচিপেণ্ট হৈছে, আপোনালোকে সকলোৱে গম পায়। আগতে যিখিনি প্ৰচাৰ আছিল, আজিকালি আমাৰ দবাৰ প্ৰচাৰ বহুত বৃদ্ধি পাইছে। ইতিমধ্যে আমাৰ ৱৰ্ল্ড চেম্পিয়নশ্বিপত প্ৰজ্ঞানন্দৰ ৰেজাল্ট, তাৰ বাদ দিয়ে আমাৰ চেছ অলিম্পিয়াড 189 কাণ্ট্ৰি ইণ্ডিয়াত খেলিছিল। আৰু খেলৰ কাৰণে চৰকাৰে যিখিনি আগভাগ লৈছে, আমি ভাবোঁ ভৱিষ্যত দিনত আৰু আমাৰ মানে খেলুৱৈবিলাক বেছি সুবিধা পাব। আৰু কেৱল মাত্ৰ লখিমপুৰ আৰু অসমৰ পৰা এনেকুৱা ঠাইবোৰৰ পৰা গৈ আমাৰ যেনেকুৱা দাদাই কোৱাৰ নিচিনা প্ৰজ্ঞানন্দ নিচিনা প্লেয়াৰ আমি বিচাৰি পাম। একচুৱেলি খেল হ'লেই আমি টেলেণ্টবিলাক বিচাৰি পাওঁ, আৰু এই খেলৰ মাধ্যমত আজি ইয়াতে 300 পাৰ্টিচিপেণ্টছ হৈছে। তাৰ মাজৰ পৰা আমাৰ লখিমপুৰৰ লোকেল যিবিলাক আমাৰ ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকে চাবলৈ তেওঁলোকে আজি ইয়াতে অনুভৱ কৰিব পাৰিছে যে এইখন খেলৰ গুৰুত্বটো কি। আৰু ইয়াৰ ভিতৰতে যিটো কোচিং চেণ্টাৰ হ'ব, কোচিং চেণ্টাৰ ভাল প্ৰশিক্ষণৰ মাধ্যমত আমি যদি আমি ভাল চেষ্টা কৰোঁ, ডেফিনেটলি আমি ইয়াৰ পৰা নেশ্যনেল চেম্পিয়ন বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ে আমি খেলুৱৈসকলক বিচাৰি পাম। আমি ক'ব লাগিব এনেধৰণে দেখা গৈছে যে বিভিন্নজনৰ অংশগ্ৰহণে সুন্দৰ হৈ পৰিছে লখিমপুৰৰ দবাৰ পৰিৱেশ। আৰু আমি দেখুৱালোঁ পোনে পোনে লখিমপুৰ জিলাত এক দবাৰ পৰিৱেশ, আৰু বিভিন্ন প্ৰান্তৰ পৰা অহা যিসকল খেলুৱৈ তেওঁলোকে অংশগ্ৰহণ কৰা এক সুন্দৰ পৰিৱেশ আমি পোনে পোনে আপোনালোকক দেখুৱাবলৈ যত্ন কৰিলোঁ। আৰু এনেধৰণে দেখা গৈছে এতিয়া লখিমপুৰত এক দবাময় পৰিৱেশ।